হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আশা করছো সকলো ভালে আছে আর সকলো ভালে থাকুক। লাস্ট একটা ভিডিওত কইছিলো যে আমার ঘরত অপরাজিতা এজোপা হয়েছে আর অহা বছর মানলে ফুল ফুলিব বলে, কিন্তু নহয়, সিপা দিওয়ালিতে ফুলিলে। আর সঁচাকৈ ইমান বেশি ভাল লাগিলে মনটো, দিওয়ালির দিনাখনে একটা উপহার পোৱা যেন লাগিল প্রকৃতিরপর। আর খুব বেশি সুখী ফুল পা পায়, ইমান ধুনিয়াকৈ ফুলিছে নহয়, আর এতিয়া কেবাপাহো ফুলিলে। আর এটো হয়েছে দিওয়ালির পিছত, মানে সোমবার দিনাখন স্কুল যাওয়ার। আর মই মোৰ ব্লাউজটো দেখুৱাই আছিলোঁ। মই যেতিয়া স্কুলে রেডি হওঁ মিনি ব্লগবিলাকত, মানে বহুত কমেন্ট পাওঁ বা ব্লাউজবোৰ কত চিলাই বুলি। মই নগাঁৱৰ পানীগাঁও চাৰিআলিত চিলাওঁ ব্লাউজবোৰ, আৰু এইবোৰ কাপোৰ কিনি অনা হয়, কটনৰ কাপোৰ যেনে আৰ্ট চিল্ক, এইবোৰ কিনি আনি পিনে মই চিলাওঁ। আৰু এইটো বটনেক বুলি কয় নেকি, বটনেক বুলিয়ে কয় চাগে। আৰু ভাল লাগে, এনেকৈ কমফৰ্টেবল হয় পিন্ধিবলৈ। প্ৰতিটো ড্ৰেছৰ লগতে মিলাকৈ মই কেইবাটাও ৰং চিলাই থৈছোঁ, আর সেয়াকে অদলি বদলি করে পিঁধি গিয়ে থাকো। আর এইফালে রেডি হয়ে থাকুতে এই মানি প্লান্টডাল পড়ে থাকলে দেখিছেনে। মানি প্লান্টডাল মই ডাবল টেপ দি লগাবলে চেষ্টা করছো, কিন্তু হোৱা নাই। কেনেকৈ লগালে বাৰু লাগি থাকিব জনাবচোন। মই মোৰ গোঁসাই ঘৰত যে লগাই থৈছোঁ সেইভাগেও মানে মাজে মাজে পড়ি যায়, ওয়ালত লাগি নাথাকে। সো প্লিজ আপনাদের যদি কোনোবাই জানে তেতিয়াহলে কমেন্টত লিখিব। আর এতিয়া এয়া স্কুলৰ পৰা আহিয়ে লগে লগে যিমানখিনি গরম কাপড় আছিলে সেয়া উলিয়াই লৈছোঁ। কারণ এটা ভিডিওত চাগে আপোনালোকক কৈছো, যিসকলে চাইছিলে মনত আছে যে আমি কৰবালৈ ফুৰিবলৈ যাম বুলি। আমি আচলতে ছুটি পাইছিলোঁ, এইটো এটা ৰাজ্যিক কৰ্মচাৰীসকললৈ মানে ছুটি দিছিলে পিতৃ মাতৃ বন্দনাৰ বাবে। আৰু সেইকাৰণে মই ভাবিছিলোঁ যে আমি কৰবালৈ ফুৰিবলৈ যাম এই বন্ধটোত মাহঁতক লৈ বা তেনেকৈ। আৰু বহুতকেইটা প্লান কৰিলোঁ, পিছে ক'তোৱে আমি টিকেট প্ৰথমতে নাপালোঁ। মানুহজনে মোতকৈ আগতে দুদিনমানৰ আগতে মানে ছুটি ল'লে, আৰু তাৰপিছত মই ল'লোঁ, কিন্তু মোৰ এপ্ৰুভেল মই পোৱা নাছিলোঁ। আৰু সেইকাৰণে মোৰ দুদিনমান লাগিলে, তথাপিও তাৰ মাজৰ যিমানখিনি মানে প্ৰায় এটা সপ্তাহ দুদিনমান মানে তেওঁ লেপটপতে চাই থাকিলে ট্ৰেইনৰ টিকেট, ফ্লাইটৰ টিকেট নাপালে। কিন্তু পিছত মই কৈছিলোঁ যে কোনোবাই এজেঞ্চিত গৈ পিনে খবৰ কৰা পাবও পৰা বুলি, পিছে তেনেকৈ নকৰি মানে আগদিনালৈ ৰৈ থাকিলে, আৰু যাৰ কাৰণে টিকেট নাপালোঁ। বাকী যিয়ে নহওক টিকেটছখিনি নাপালোঁ, আৰু মানে মনটো অকণমান বেয়া হৈ যায় যেতিয়া ক'ৰবাত প্লেন কৰি থকা যায় যাম বুলি, আৰু যেতিয়া সেই প্লেনমতে নহয় তেতিয়া স্বাভাৱিক কথা সকলোৰে মন বেয়া হয়। বিশেষকৈ ক'ৰবালৈ ফুৰিবলৈ যাবলৈ ৰেডি হৈ যেতিয়া যাবলৈ নাপায় তেতিয়া আৰু বেছি বেয়া লাগে। আৰু তাৰপিছতে এনেকৈ অকণমান আমাৰ মাজত সৰু সুৰা ইটো সিটো হোৱাৰ পিছত আমি ফাইনেলি মানে আমি আজি এপ্ৰুভেল পালোঁ, আৰু ভাবিলোঁ যে আমি ঘৰলৈকে যাওঁ বুলি। বিশেষ তেনেকৈ চাগে ক'লৈকো যোৱা নহ'বই, কাৰণ ফ্লাইটৰ টিকেট অলৰেডি নহ'ল, বা আমি তৎকালতো ট্ৰেইনৰ টিকেট নাপালোঁ, আৰু মাত্ৰ 5 দিনহে বন্ধ। বাকীকেইটা মিলাম বুলি ভাবিলোঁ, মানে চিএললৈ মিলাম বুলি ভাবিলোঁ, নিমিলেগৈ যিহেতুকে ট্ৰেইনত অহা যোৱা কৰোঁতে সময়টো লাগি যায়। আৰু সেই ভাবিলোঁ আমাৰ গোটেইকেইটা প্লেন কেনচেল কৰা যাওক, আৰু একদম থিৰাং কৰি দুয়োজনৰ মাজত কথা বতৰা ধুনীয়াকৈ মিলাই আমি ফাইনেলি ৰেডি হ'লোঁ লখিমপুৰলৈ যাবলৈ। কিন্তু লখিমপুৰলৈ যোৱাৰ আগত আমি গৈ আছোঁ শিৱসাগৰলৈ, আৰু শিৱসাগৰৰ যিহেতুকে নাজিৰাৰ অগ্নিনাম মন্দিৰৰ কথা সকলোৱে জানে। অগ্নিনাম মন্দিৰলৈ মই এবাৰো গৈ পোৱা নাই, মোৰ প্ৰথমবাৰ, আৰু সেইকাৰণে ৰেডি হৈছোঁ। এতিয়া বাবাৰ আশীৰ্বাদত গৈ পালেগৈ হয়, বাকী আপোনালোকক গোটেই ভিডিঅ'ত দেখুৱাই থাকিম। আৰু এইখিনি দেখুৱাই আছিলোঁ আপোনালোকক, এতিয়া এটা স্কুলৰ পৰা আহিছিলে, আৰু সি মই কাৰ্ড এখন দেখুৱাইছিলোঁ যে কাৰ্ড এখন দি পঠিয়াইছে, ইনভিটেশ্যন কাৰ্ড হয় তেওঁলোকৰ আৰু এগৰাকী মিছৰ বিয়া, আৰু নৱেম্বৰত বিয়া বাৰু, মানে এইটো মাহতে, আৰু কাৰ্ডখন দি পঠিয়াইছে, খুব বেছি ভাল লাগিছে। চ' মিছ যদি ভিডিঅ'টো চাইছে, ভিডিঅ'টোৰ জৰিয়তে আপোনালৈ অশেষ ধন্যবাদ নিমন্ত্ৰণ দিয়াৰ বাবে। বিয়াত যেনেকৈ নহওক চেষ্টা কৰিম যাবলৈ। আৰু এয়া আছিলে আজিৰ মঙলবাৰৰ ভিডিঅ'। বেটালৈ টিফিন ৰেডি কৰি মেলি মই ওলাইছোঁ স্কুল, আৰু স্কুলৰ পৰা এয়া এপ্ৰুভেলৰ কাৰণে গৈ আছিলোঁ। যি কি নহওক টিকেট নাপালোঁ, ক'ৰবালৈ যাব নাপালোঁ, কিন্তু যেতিয়া আমি কথা পাতিলোঁ যে এনেকৈ আমি ঘৰলৈ বা অসমতে যি আছে আৰু ওচৰে পাঁজৰে যিকোনো ঠাইত মানে গাড়ী লৈ যাব পাৰি তেনেকুৱা ঠাইতে ফুৰিবলৈ যাওঁ বুলি, আৰু সেইকাৰণে পিছে 2টামান বজালৈকে একদমেই কনফাৰ্মেই নাছিলে যে আমি যাম নাযাম, মানে আজিৰ দিনটোত মঙলবাৰৰ দিনটোত। তথাপিও মোৰ যিহেতুকে কাপোৰযোৰ লৈ থৈছিলোঁ পূজাত, আপোনালোকে জানেই, আৰু সেই কাপোৰযোৰ মই এদিনো ক'তো পিন্ধা নাই, সেয়ে ভাবিলোঁ চিলাই লওঁ মন্দিৰলৈ যাওঁতে পিন্ধিব পাৰিম বুলি। আৰু দাদাজনক আহি চিলাব দিলোঁ, পিছে তেওঁ ব্লাউজটো ৰেডি কৰি দিব নোৱাৰোঁ বুলি ক'লে। প্ৰথমতে মোৰ দৰ্জীজনলৈ ফোন কৰিছিলোঁ, মোৰ দৰ্জী মানে মোৰ যিবোৰ কাপোৰ প্ৰায়ে যিজনে চিলায় তেওঁলৈ ফোন কৰিছিলোঁ, তেওঁ চিলাব
নোৱাৰোঁ বুলি ক'লে। আৰু তাৰপিছত আহিলোঁ এখন মানে নতুন বজাৰৰ এজন দৰ্জী ওচৰলৈ, আৰু তেওঁ ক'লে যে মই ব্লাউজটো ৰেডি কৰি দিব নোৱাৰোঁ। চ' বহুত বেছি বেয়া লাগিলে, ভাবিলোঁ হ'ব আৰু মেখেলা আৰু চাদৰখনকে ৰেডি কৰি যাওঁ বুলি। বাকী দৰ্জী দোকানলৈ যাওঁতে দেখিলোঁ ছট পূজাৰ খুব ধুনীয়া এটা প্ৰচেচন বুলি ক'ব লাগিব, খুব ধুনীয়াকৈ তেওঁলোকে কিবা নিয়ম কৰি আচলতে ঘাটলৈ গৈ আছিলে বুলি মই অকণমান ধাৰণা কৰিছোঁ। যি কি নহওক, আপোনালোক যিসকল আছে ছট পূজা মানে মনা বা নমনা যোনেই হওক লাগিলে, সকলোলৈকে মই ছট পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকক সূৰ্য দেৱতাই আশীৰ্বাদ কৰক, ছটি মায়াৰ আশীৰ্বাদ আপোনালোকৰ লগত থাকক। বাকী গধূলি সময়ত আকৌ ওলাই আহিলোঁ, চাদৰখনত দহি কৰিবলৈ দিয়া আছিলে বাইদেউ এগৰাকীক। মোৰ স্কুলৰ কাষতে বাইদেউ এগৰাকী দহি কৰে, পিছে কি হ'ল যে কালাৰটো নিমিলিলে সূতাৰ, আৰু সেইকাৰণে তেওঁ নকৰিলে। যি কি নহওক, মই মেখেলাখন যে চিলাব দিছিলোঁ সেইখন লৈ পিনাই আহি থাকোঁতে লগ পালোঁ মোৰ ভিউৱাৰ্ছ এগৰাকীক, ইমান ধুনীয়াকৈ মাত দিলে। তেওঁৰ নামটো কৈছিলে কৰবী বৰা ৰাজখোৱা। চ' বা আপোনাক লগ পাই খুব বেছি ভাল লাগিলে, ধন্যবাদ মোক এনেকৈ মাত দিয়াৰ বাবে। আৰু মই অকণমান সৰু সুৰা কাপোৰৰ বজাৰ আছিলে, মই কৈছোঁৱেই যিহেতুকে শিৱসাগৰলৈ গৈ আছোঁ, আৰু শিৱসাগৰত আছে মোৰ জেঠাই, আমি পেহী বুলি মাতোঁ বাৰু, কিন্তু মোৰ দেউতাৰ বায়েক এগৰাকী আছে। সেয়া আপোনালোকক বাৰু গৈ পোৱাৰ পাছত ব্লগত মই দেখুৱামে, অকণমান আগতীয়াকৈ কৈ থৈছোঁ আমি যিহেতুকে তেওঁলোকৰ ঘৰলৈ যাম, আৰু তেওঁলোকৰ পৰা শিৱসাগৰ টাউনৰ পৰা একেবাৰে ওচৰতে হয় থাউৰাদলত। সেয়ে বাকী গধূলি আহি এতিয়া নতুন বেগটো আৰম্ভ কৰিছোঁ প্ৰথম ষ্টাৰ্ট, আৰু এয়া দৰ্জাত কাপোৰ ধোৱা একদমেই হেবিট যোৱা নাই দেই। চ' ফাইন আকৌ লাগিব, আপোনালোকক যিহেতুকে কৈছিলোঁ ফাইন ল'ম বুলি, সেইটো কাইলৈ বাৰু লৈ ল'ম মই তেওঁৰ পৰা যিদিনা আমি যাম। ঠিক ঠিক ঠিক, জেঠীও মাতিছে। আৰু এয়া আমাৰ পেকিং কমপ্লিট হৈ গ'ল। মই সদায় কাপোৰবোৰ যেতিয়া পেকিং কৰোঁ বেগত, মানে ট্ৰলিয়েই হওক বা যিকোনো বেগত হওক, সদায় নুৰিয়াই যিবোৰ কাপোৰ বেয়া নহয়, ধৰক ইস্ত্ৰী ভাঁজটো ভাঙি গ'লেও যাতে প্ৰব্লেম নহয়, তেনেকুৱা কাপোৰবিলাক মই নুৰিয়াই নুৰিয়াই এনেকৈ গোল কৰি কৰি পেকিং কৰোঁ। তেতিয়া খুব কম মানে কম ঠাই প্ৰয়োজন হয়, ধুনীয়াকৈ এডজাষ্ট হৈ যায়, বহুত বেছি কাপোৰ ভৰাব পাৰি সৰু হ'লেও। যিহেতুকে ট্ৰলি বেগবিলাক স্মল চাইজৰ দুয়োটাই, আৰু সেইকাৰণে ইমান বেছি স্পেচ নাথাকে তথাপিও। আৰু বেটাই এয়া নতুন বোলে বেগটোৰ উদ্বোধন কৰে বুলি মই কাটিবলৈ লওঁতে সি আহি একেবাৰে কাটি উদ্বোধন কৰিছে বোলে নতুন বেগ। আৰু নতুন বেগ আমি মন্দিৰলৈকে প্ৰথম লৈ যাবলৈ লৈছোঁ, সেইকাৰণে ভালেই লাগিছে। বাকী এতিয়া মই মোৰ কচমেটিকখিনি ৰেডি কৰি আছোঁ, আৰু কচমেটিকৰ ভিতৰত যিখিনি নৰ্মেল সেইখিনিকে লৈছোঁ, কিন্তু এক্সটেনছো কেয়াৰৰ শ্বেম্পুটো লৈছোঁ আৰু চিচি ক্ৰীমটো লৈছোঁ। কেতিয়াবা প্ৰয়োজন হৈ যাব পাৰে বুলি চিচি ক্ৰীমটো, কাৰণ কেমিকেল ট্ৰিটমেণ্ট এটা হৈ গৈছে ন মোৰ চুলিত, এতিয়া মোৰ স্কিনখন সঁচাকৈ কৈছোঁ ওচৰৰ পৰা যিসকলে দেখি পাব তেওঁলোকে গম পাব স্কিনখন ইমান বেছি বেয়া হৈ গৈছে, মোৰ বহুত বেছি দুখ লাগিছে মনটো। যি কি নহওক, দুদিনমান ৰৈছোঁ মই ভাল হওক বুলি আৰু চাওঁ কি হয়। আৰু এতিয়া ভাত পানী খোৱাৰ পিছত আমাৰ প্ৰিপেৰেশ্যন চলি আছে অহা কাইলৈ, যিদিনা আমাৰ জাৰ্ণি হ'ব, আমি বুধবাৰে যাম, আৰু সেইদিনাখনৰ মানে এইখিনি খানা চলি আছে। বেটালৈ অলপমান পোলাও বনাই থৈছোঁ, বাকী ভাজি বনাইছোঁ, ৰুটিখিনি ৰাতিপুৱা বনাই লৈ যাম বুলি, আৰু ইয়াৰ গোটেই বস্তুবোৰ উলিয়াইছোঁ হট ফ্লাক্সকে আদি কৰি বটলত পানী ভৰাই চব ৰেডি কৰিছোঁ, কাৰণ আমি আৰ্লি মৰ্ণিং 4:00 যাম। বাকী আপোনালোক গোটেইখিনি পিছত দেখুৱাম, আজিলৈ আহোঁ, আকৌ লগ পাম, বাই।